দুর্গুর খবর নবমী দিনটোতে এটা ভাল খবর অসমবাসীর বাবে এটা ভাল খবর দীর্ঘদিনের মূরত চিকিৎসালয়ের পর বাসগৃহলে উভতিল প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈ আজি বিয়লি প্রায় 4 বজাত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ের পর যাবলৈ দিয়া হয় মুখ্যমন্ত্রী তরুণ গগৈ গগৈক পুনে পুনে দিশপুরের সরকারি বাসভবনলৈ লৈ অনা হয় বর্তমান গগৈ সুস্থ যদিও কিছু পরিমাণে দুর্বল বলে জানাইছে তেওঁর এক ঘনিষ্ঠ সূত্রই তেওঁ ঘৰলৈ অনা হল যদিও জি এম চি এইচৰ 3গৰাকী চিকিৎসকৰ নিৰীক্ষণত ৰাখিব বুলি সূত্ৰটোৱে জানিবলৈ দিছে আৰু লগতে বৰ্তমান খোজকাঢ়িব পৰা হোৱা নাই বুলি উল্লেখ কৰিছে বিশেষ সূত্ৰই আৰু উল্লেখনীয়ভাৱে যিহেতু দীৰ্ঘদিন ধৰি চিকিৎসালয়ত আছিল প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ আৰু চিকিৎসালয়ৰ পৰা ঘৰলৈ উভতি বলোৱাৰ সময়তে জি এম চি এইচত উপস্থিত লোকে তেওঁক আগুৰি ধৰাও পৰিলক্ষিত হয় এনেদৰে উল্লেখ যে তৰুণ গগৈ যোৱা 26 আগষ্টৰ পৰা কৰোণাত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছিল কৰোণাৰ পৰা মুক্ত হোৱাৰ পাছতো দেহত অক্সিজেনৰ অভাৱ ঘটিছিল বাবে আই চি ইউত চিকিৎসাধীন হৈ আছিল প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকী আমি পুনৰবাৰ জনাইছো দীৰ্ঘদিনৰ মূৰত চিকিৎসালয়ৰ পৰা বাসগৃহলৈ উভতিল প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ আজি বিয়লি প্ৰায় 4 বজাত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ পৰা ঘৰলৈ যাবলৈ দিয়া হয় প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীক আৰু দিশপুৰৰ চৰকাৰী বাসভৱনলৈ লৈ অনা হয় মুখ্যমন্ত্ৰীক প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীক আৰু বৰ্তমান গগৈ সুস্থ যদিও কিছু পৰিমাণে দুৰ্বল বুলি জনাইছে তেওঁৰ এক ঘনিষ্ঠ সূত্ৰই আৰু ঘৰলৈ অনাৰ সময়ত জি এম চি এইচত 3গৰাকী চিকিৎসকৰ নিৰীক্ষণত ৰাখিব বুলি সূত্ৰটোৱে জানিবলৈ দিছে কিবা ক'ব নেকি